সাবধান সাবধান, দেখিছে এই মুখখন আপোনাৰ চিনাকি হ'ব পাৰে অচিনাকি হ'ব পাৰে, এনেকুৱা মানুহৰ পৰা সাৱধান হওক যিহেতু এখেতলোকৰ কাহিনী আপুনি শুনিলে চকু কপালত উঠিব। চাই থাকিব ভিডিঅ'টো শেষলৈকে, আজি দেখাই আছোঁ এখেতলোকৰ কাহিনী কি কৰিছে, কেনেকুৱা ডিমাণ্ড কৰিছে, বলক আগবাঢ়ো। মিঠা মিঠা কথা কৈ মানে মুখৰ সোৱাদ লগাই কোনো নামাতা নুবুলাকে তেখেত নিজেই আহি দেখিছে এয়া টকা দিছে, যিহেতু এখেতৰ ডিমাণ্ড, ডিমাণ্ড অনুসাৰে টকাটো পোৱা নাই, সেই হিচাপে টকাটো ল'বলৈ মান্তি নহয়। এচাম মানুহ আছে গোটেইখিনি লুটি পুতি লৈ যোৱাৰ মানসেৰে, মানে লুটিবলৈ আহিছে, লুটিবলৈ আহিছে। এতিয়া মুখ দেখা পাই হয়তো অলপ কোচ খাব পাৰে, যিহেতু তেওঁলোকে অলৰেডি ডিমাণ্ড কৰি আছে, ডিমাণ্ড কৰি আছে, যিহেতু ডিমাণ্ড কৰি আছে যে এইটো লাগিব, এইটো দিব লাগিব, তেওঁলোকৰ নহ'লে মানে ভৱিষ্যত আন্ধাৰ, ভৱিষ্যত কিবা এনেকুৱা ধৰণৰ হয়। এচাম মানুহক মানে কি কৰা যায়, কিন্তু আমাৰ দেশী নহয়, এজন বিদেশী যেন লাগিছে, বিদেশী যেন মানে বেলেগ বেলেগ জেগাৰ পৰা আহিছে, বেলেগ জেগাৰ পৰা আহি ইয়াত আহি লুটপাট কৰি আছে, যিহেতু গুৱাহাটীৰ মাজমজিয়াত এইখিনি গণেশগুৰিৰ ভিতৰত। মই দেখাই আছোঁ আজি চাই থাকিব ভিডিঅ'টো। অন্ধবিশ্বাসৰ কবলত পৰি মানুহে সকলো হেৰুৱাই হেৰুৱাই কেনে তেওঁলোককে সঁচা বুলি ভাবি মানে বহুতখিনি দান দক্ষিণা কৰি তেওঁলোকে লুটি পুতি লৈ গুচি যায়। তেওঁলোকক বহুত দান দক্ষিণা কৰে, কিন্তু তেওঁলোকে সব লুটি পুতি লৈ গুচি যায়। মানে অন্ধবিশ্বাসৰ কবলত পৰি মানুহৰ এই অৱস্থা, কাৰণ বিশ্বাসে আদিমূল, মানুহে কথাত কয় যে বিশ্বাসে আদিমূল। এইসকলে যিহেতু বিশ্বাস দিবলৈ আহে, নিজে নিজে আহে, কিন্তু কোনো মাতিব নাযায়, কাকো একো খবৰ নিদিয়ে, নিজে নিজে আহি নিজে নিজে চিনাকি দি নিজে নিজে তেওঁলোকে মানে এটা ক'বলৈ গ'লে লুটপাট, লুণ্ঠন লুণ্ঠন কৰিব আহিছে। যাকে সুবিধা পায় তাকে তেজ শুহি শুহি খোৱাৰ দৰে খায়। এতিয়া চাহ দোকানীজনক সুধিছে আপোনাৰ ঘৰ ক'ত, কি কথা, কি বতা, নিজে নিজে সুধিবলৈ আৰম্ভ কৰিছে। শুনি থাককচোন, দেখাই আছোঁ। দেখিছে তেখেতৰ এলবামত মিনিষ্টাৰৰ ফটোহে আছে, মিনিষ্টাৰৰ ফটো দেখাই মানুহক মানে পাগল কৰাৰ দৰে কৰিছে। बोले बाबा की दुआ समझे, दुआ करते तेरा काम अच्छा रहे, तेरा नाम अच्छा रहे बगल अन्नागा बाबा की दुआ से, तेरा थैंक क्या नाम रहे बाबा की दुआ से। आज तो खुशी से दिया, जब तेरा कोई अच्छा काम बनेगा पता नहीं क्या दान करेगा बाबा को। हकीकत बता रहा हूँ बाबा जी की, तो एक दुआ ही होती है भगत, प्यार प्रेम सबसे बड़ा होता है, और कोई कुछ नहीं होता भगत जी, ना कोई कुछ लेके आए ना कोई कुछ लेके गया, एक अच्छा और बुराई लेके जाता है इधर से। भगवान कभी किसी का बुरा नहीं करता, एक इंसान इंसान का बुरा करता है आज के युग में भगत जी। कहाँ भी मिलो इधर शनिवार के दिन डालना, आज कल शनिवार, आज ही शनिवार है, आज नहीं है शनिवार, कौन कह रहा है शनिवार, आज शुक्रवार, थोड़ा रात को भोग लगाया था क्या, कल शनिवार, कल शनिवार। तब कहाँ से हो बाबा? मैं दिल्ली से हूँ। दिल्ली से? आज नई दिल्ली चवाली, साउथ दिल्ली से हूँ बाबा जी। तो दिल्ली से इतना दूर आ गया भाग के, क्यों भाग के थोड़ी आए बाबा जी, हम तो साधु बाबा जी, भाग के आए। हाँ भाग के आया, तो दिल्ली से इतना दूर आ गया भाग के आया, नहीं तो कैसे क्यों आ गया? हाँ साधु भाग के नहीं आते, साधु तो यात्रा के लिए आते हैं। हाँ भाग के क्यों आएंगे हम? यात्रा के लिए मंदिर में आता है, तो इधर तो भ्रमण भी तो जरूरी होता है साधु लोगों का। हाँ एक रुपया दे बाबा, चल फिर बाबा, एक टका दे बाबा, मेरा पास एक टका नहीं है। न्यूज में डाल रहा, अच्छी बात है, हम गलत थोड़ी बाबा जी, जो गलत चोरी चोर थोड़ी, हम जो सुखेगा एक रुपया दे बाबा। एक रुपया क्यों? वो चाय पिएगा बस बाबा, एक रुपये से चाय मिलता है, एक एक रुपये से चाय बन जाता है। हाँ बन जाता बाबा, दस रुपये से भगत दे देते, आ जाओ महाराज, भगत चलता है बाबा। বন্ধুসকল এতিয়া শুনক মেইন কাহিনীটো, এখেতক এটা আঙুঠি দিছে, আঙুঠিটো দি 2000 টকা ডিমাণ্ড কৰিছে। এইটো আঙুঠি দেখিছে আঙুঠিটোৰ দাম কিমান, 10 টকা 20 টকা এনেকুৱা হ'ব, কিন্তু 2000 টকা ডিমাণ্ড কৰি কৈছে যদি পইচা নিদিয়ে তেওঁ ঘৰৰ মানে বেয়া দিন আহিব, বেয়া দিন চলিব, তেনেকুৱা নিচিনা মানে আঙুঠিটো পিন্ধিব দিছে শনিবাৰে মিঠাতেল লগাই কেনে আঙুলিত। বন্ধুসকল আপোনালোকলৈ অনুৰোধ থাকিল, এনেকুৱা অন্ধবিশ্বাসৰ কবলত পৰি যিহেতু সকলো শেষ নকৰিব, দেখিছে।